নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ পায়স। বলকচোন দেখাইছোঁ আপোনালোককো। পায়স সকলোৱে বনাই থাকে, মইনো কেনেদৰে বনাওঁ খালি সেইটোৱে আপোনালোকক অলপমান দেখাইছোঁ। পায়স বনাবলৈ মই লৈছোঁ বৰা চাউল 2 বাটি সৰু বাটি দি। এইখিনি মই 1 ঘণ্টাৰ কাৰণে তিয়াই থৈছিলোঁ। এয়া চাওকচোন ইমান ধুনীয়াকৈ কোমল হৈ গ'ল। এয়া মই লৈছোঁ খিচমিচ অকণমান আৰু বাদাম অকণমান। এতিয়া চাউলখিনি ভালদৰে ধুই ল'ম। এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ। ইয়াত দিছোঁ গাখীৰ 1 লিটাৰ মই। এই গাখীৰখিনি অকণমান গৰম হৈছে। ইয়াতে মই তেজপাত 3 খিলামান দি দিছোঁ আৰু ইলাচি অকণমান দি লৈছোঁ। গেছটো মই একেবাৰে কম কৰি লৈছোঁ, নহ'লে গাখীৰখিনি তলত লাগি ধৰিব। গাখীৰখিনি অকণমান উতল আহোঁতে মই চাউলখিনি দি লৈছোঁ ইয়াত। চাউলখিনি দিওঁতে একদম গেছটো কমাই লৈছোঁ, নহ'লে গাখীৰখিনি শুকাই যাব। চাউলখিনি দিয়াৰ পিছত মই এতিয়া হেতাখন দি লৰাই দিছোঁ। পায়সখিনি অলপ উতল আহোঁতে মই ইয়াত বাদামখিনি আৰু খিচমিচখিনি দি লৈছোঁ। বাদাম আৰু খিচমিচখিনি দিয়াৰ পিছত মই আকৌ হাতাখন দি লৰাই দিছোঁ, কিন্তু মই তেতিয়ালৈকে চেনি নাই দিয়া। চেনিখিনি একদম লাষ্টত দিম। এতিয়া মই চেনি লৈছোঁ সৰু বাটি এটা এবাটি। আৰু এয়া মোৰ পায়সখিনি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি লৈছোঁ আৰু এয়া মই বাটি এটাত উলিয়াই লৈছোঁ। এই পায়সৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।